মেডিয়াৰ গৰাকী নহয় নহয় সম্পাদকো কিন্তু হেডলাইন সলাই দিয়ে মোদীয়ে কেনেকৈ জানিবলৈ চাওক আমাৰ প্ৰতিবেদন ইছু ডাইভাৰ্ট আৰু সংবাদ প্ৰতিষ্ঠানৰ হেডলাইন সলনি কৰিবলৈ কি কৰা নাই বিজেপিয়ে বিগত প্ৰায় আঢ়ৈটা বছৰৰ কাৰ্যকলাপলৈ যদি লক্ষ্য কৰা হয় তেন্তে শাসনাধিষ্ঠিত বিজেপিয়ে কেনেকৈ চৰকাৰখনে জনতাক উত্তৰ দিবলগীয়া সময়ত মূল বিষয়ৰ পৰা জনতাক আঁতৰাই ৰাখি আন ইস্যু উত্থাপন কৰে তেনে বহু ঘটনাই স্পষ্ট হৈ পৰে বিগত 2023 চনৰ জানুৱাৰীত নিউয়ৰ্কৰ বিত্তীয় গৱেষণা প্ৰতিষ্ঠানে হিণ্ডেনবাৰ্গ ৰিচাৰ্চৰ প্ৰধানমন্ত্ৰী মোদী আৰু উদ্যোগপতি গৌতম আদানীৰ সম্পৰ্ক ৰাজহুৱা কৰিছিল হিণ্ডেনবাৰ্গ ৰিচাৰ্চে এটা কথা পতিয়ন নিয়াব পৰাকৈ উল্লেখ কৰিছিল যে আদানী গ্ৰুপে প্ৰধানমন্ত্ৰী মোদীৰ লগত সম্পৰ্ক ৰক্ষা কৰাৰ বাবে অবৈধভাৱে বিভিন্ন লাভজনক ব্যৱসায় কৰি আহিছে এই ৰিপৰ্ট প্ৰকাশ পোৱাৰ পাছতেই কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীয়ে সংসদৰ অধিৱেশনত মোদী আদানীৰ সম্পৰ্ক সম্বন্ধে স্পষ্টীকৰণ বিচাৰিছিল কিন্তু এই বিষয়টো তল পেলাবলৈ সেই সময়তে চুৰাটৰ এখন আদালতে ৰাহুল গান্ধীৰ 2019 চনৰ এক গোচৰ সন্দৰ্ভত সাংসদ পদ খাৰিজৰ নিৰ্দেশ দিছিল উল্লেখ্য যে 2019 চনত কৰ্ণাটকৰ কোলাৰত এখন নিৰ্বাচনী সভাত কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে সকলো মোদীয়ে চুৰ বুলি উল্লেখ কৰিছিল ৰাহুল গান্ধীৰ এই মন্তব্যৰ পাছতেই পূৰ্ণেশ মোদী নামৰ এগৰাকী গুজৰাটৰ বিধায়কে ৰাহুল গান্ধীৰ বিৰুদ্ধে গোচৰ তৰিছিল সেই গোচৰৰ ৰায়দান আহিছিল ৰাহুল গান্ধীয়ে হিণ্ডেনবাৰ্গ সম্পৰ্কত তথ্য বিচৰাৰ পাছত ইয়াৰ পাছতেই বিজেপিয়ে বিচৰা ধৰণেৰে বিষয়টো তল পৰিছিল ঠিক সেইদৰেই ইণ্ডিয়া মহাজোঁট গঠনৰ সময়ত বিজেপি চৰকাৰে এক ৰাষ্ট্ৰ এক নিৰ্বাচনৰ বিষয়টো উত্থাপন কৰিছিল সেই সময়তো বিৰোধী ঐক্য মৰ্চা গঠনৰ বাতৰিটো তল পৰিছিল আৰু তাৰ বিপৰীতে এক ৰাষ্ট্ৰ এক নিৰ্বাচনৰ বিষয়টো গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছিল পুনৰ একেদৰে বিগত 3 মে'ৰ পৰা মণিপুৰত সংঘটিত গোষ্ঠীগত সংঘৰ্ষৰ বিষয়টো একেবাৰে আওকাণ কৰিছিল মোদী চৰকাৰে আনকি প্ৰায় 3 শতাধিক লোকৰ মৃত্যুৱেও মন হৃদয় গলাব নোৱাৰিছিল মোদী চৰকাৰৰ ইয়াৰ পাছতেই বিৰোধীয়ে সদনত মোদী চৰকাৰক মণিপুৰ সন্দৰ্ভত স্থিতি স্পষ্ট কৰিবলৈ আহ্বান জনাইছিল অসমৰ সাংসদ গৌৰৱ গগৈয়ে বিৰোধীৰ হৈ চৰকাৰৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ উত্থাপন কৰিছিল সেই বিষয়টো তল পেলাবলৈ শাসক দলে মহিলা সংৰক্ষণৰ বিধেয়কখন গৃহীত কৰিছিল আৰু সমগ্ৰ দেশৰ দৃষ্টি সেই বিষয়টোত নিবদ্ধ হৈছিল পুনৰ দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে ইলেক্টৰেল বণ্ডৰ তথ্য ৰাজহুৱা কৰিবলৈ SBIক নিৰ্দেশ দিছিল বিগত 15 ফেব্ৰুৱাৰীত বিগত 13 মাৰ্চৰ ভিতৰত সকলো তথ্য নিৰ্বাচন আয়োগক দাখিলৰ নিৰ্দেশ দিছিল যদিও SBIয়ে অহা 30 জুনলৈকে তথ্য দাখিলৰ বাবে অতিৰিক্ত সময় বিচাৰি আবেদন জনাইছিল ন্যায়ালয়ত কিন্তু উচ্চতম ন্যায়ালয়ে সেই আবেদন খাৰিজ কৰি 12 মাৰ্চতে সকলো তথ্য ৰাজহুৱা কৰাৰ নিৰ্দেশ দিয়ে উপায়হীন হৈ SBIয়ে 12 মাৰ্চত আংশিক তথ্য দাখিল কৰে যদিও বিষয়টো তল পেলাবলৈ সেইদিনাই গৃহ মন্ত্ৰালয়ে সমগ্ৰ দেশতে বলবৎ কৰে কা গুৰুত্বপূৰ্ণ বিষয়টো হ'ল SBIয়ে ইলেক্ট'ৰেল বণ্ডৰ সেই আংশিক তথ্যৰ লগত ইউনিক নম্বৰৰ তথ্য দিয়া নাছিল আৰু উচ্চতম ন্যায়ালয়ে 21 মাৰ্চত সম্পূৰ্ণ তথ্য ৰাজহুৱা কৰাৰ নিৰ্দেশ দিছিল সেই অনুসৰি বৃহস্পতিবাৰে সেই ইউনিক নাম্বাৰ ৰাজহুৱা কৰাৰ সমান্তৰালভাৱে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক দিল্লীৰ সুৰা কেলেংকাৰী সন্দৰ্ভত গ্ৰেপ্তাৰ কৰে ED উল্লেখ্য যে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক ED সুৰা কেলেংকাৰী সন্দৰ্ভত মুঠ 9খন জাননী প্ৰেৰণ কৰিছিল যদিও ED কাৰ্যালয়ত হাজিৰ হোৱা নাছিল মুঠতে বিজেপি চৰকাৰে বিগত প্ৰায় 2.5 বছৰ কেৱল সংবাদ মাধ্যমৰ হেডলাইন সলোৱাৰ বিষয়টোত গুৰুত্ব দি আহিছে নিজৰ দুৰ্বলতা ঢাকিবলৈ বিভিন্ন পন্থাৰে নতুন বিষয় আনি পুৱাৰ বাতৰিৰ হেডলাইন সলনি কৰি এক অস্থায়ী আনন্দ লভিবলৈ সক্ষম হৈছে বিজেপি বিজেপি চৰকাৰে ভাবিছে যে এনে উপায়েৰে জনতাৰ চকুত ধূলি মাৰিবলৈ সক্ষম হৈছে বিজেপি অৱশ্যে এনেদৰে জনতাক আফুৱা ভাৰিবলৈ চেষ্টা কৰা কাৰ্যৰ দ্বাৰা বিজেপি কিমান লাভান্বিত হয় সেয়া নিৰ্বাচনৰ ফলাফলতে স্পষ্ট হ'ব